শিৱসাগৰ জিলাৰ জাজিৰ পৰা ডিমলৈকে চৌৰাল্লিছ কিলোমিটাৰ চাইলেণ্টযুক্ত পথৰ নিৰ্মাণ কাৰ্য যোৱা পাঁচ ছয় মাহ ধৰি বন্ধ আছে যদিও কিন্তু এই ক্ষেত্ৰত কাম কেতিয়া পুনৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰিব তাৰ কোনো নিশ্চয়তা নোহোৱা হৈছে তাৰ পৰিৱৰ্তে যি শিৱহালালকাৰ ঠিকাদাৰ প্ৰতিষ্ঠানে নিৰ্মাণৰ দায়িত্বত আছিলে সেই ঠিকাদাৰ প্ৰতিষ্ঠানে চূড়ান্ত মই মতালিৰে কাম বন্ধ ৰাখিছে যাৰ বাবে বাৰুকৈ জ্বলা কলা খাইছে সৰ্বসাধাৰণ নাগৰিকে আৰু এই চাৰি লেনযুক্ত পথৰ লগত পথত সংযোগৰ বাবে যি আচলতে এখন দলং নিৰ্মাণ কৰি থকা হৈছিলে ইয়াৰ দৰিকা নদীৰ ওপৰত সেই দলংখনৰ নিৰ্মাণ কাৰ্যও বিগত কেইবাবছৰ ধৰি আধৰুৱা হৈছে আধৰুৱা হৈ আছে আৰু এই আধৰুৱা কাম সম্পূৰ্ণ কৰিবৰ বাবে শিৱাহালকাৰ ঠিকাদাৰ প্ৰতিষ্ঠানক দায়িত্ব অৰ্পণ কৰিছিলে কিন্তু অতি পৰিতাপৰ বিষয় যে তেওঁলোকে দায়িত্ব লৈ চূড়ান্ত আচলতে গাফিলতিৰে কাম বন্ধ ৰাখিছে যাৰ বাবে দুৰ্ভোগ ভুগিছে সৰ্বসাধাৰণ নাগৰিকে ইয়াত ইয়াৰ কাষত যিখন আচলতে পুৰণি দৰিকা দলং আছিলে সেইখনৰ মেৰামতিৰ দায়িত্বও শিৱাহাল নামৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোক দিছিলে কিন্তু সেই প্ৰতিষ্ঠানটোৱেও চূড়ান্ত বিসংগতিপূৰ্ণভাৱে সেই নিৰ্মাণ কাৰ্যসমূহ চলাই চল চলাইছিলে যাৰ বাবে বৰ্তমান সপ্তাহত দুই তিনিবাৰকৈ মেৰামতি কৰিবলগীয়া হয় কেৱল ইমানেই নহয় এয়া মই দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকসকলক এইবিলাক গাৰ্ডাৰ নতুনকৈ নিৰ্মাণ কৰিবলগীয়া দলংখনৰ বাবে এই গাৰ্ডাৰসমূহ নিৰ্মাণ কৰিছিলে কিন্তু এই যিবিলাক গাৰ্ডাৰ এইবিলাক বৰ্তমান এন এছ আই ডি চি এলৰ সংশ্লিষ্ট কৰ্তৃপক্ষ থকা তথা অভিযন্তাসকলে ৰিজেক্ট কৰিছে এই ঠিকাদাৰ এই গাৰ্ডাৰসমূহ সিহঁত পোন্ধৰ বিশ লাখকৈ টকাকৈ খৰচ কৰিছিলে খৰচ কৰিছিলে অথচ এই গাৰ্ডাৰসমূহ অতি নিম্নমানৰ বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু এইবিলাক ব্যৱহাৰ কৰিব পৰা নহ'ব তথা অনুপযোগী বুলি উল্লেখ কৰি বৰ্তমান এইবিলাক ৰিজেক্ট কৰিছে আৰু ইয়াৰ ফলত এই যিবিলাক জি ডি চি এল নামৰ কোম্পানীটোৱে কাম কৰিছিলে এইবিলাক তেওঁলোকৰ কামৰ নমুনা এয়া সেইদৰে যি শিৱাহালকা নামৰ ঠিকাদাৰ প্ৰতিষ্ঠান আছে সেই ঠিকাদাৰ প্ৰতিষ্ঠানটোৱেও বৰ্তমান একেধৰণেই বিসংগতিপূৰ্ণভাৱে কাম কৰিছিলে যাৰ বাবে ঠায়ে ঠায়ে চাইলেণ্টযুক্ত পথটো ভাগি গ'ল বৰ্তমান দহ দহ গাত পুখুৰী পুখুৰী আকাৰৰ ৰূপ লৈছে চাইলেণ্টযুক্ত পথটোৱে আৰু কিন্তু ইয়াৰ পিছতো সেই ঠিকাদাৰ প্ৰতিষ্ঠান শিৱাহালকাৰ নামৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোক আচলতে কৈফিয় তলব কৰিব পৰা নাই ঠিকাদাৰ প্ৰতিষ্ঠানটোক নাকি লগাব পৰা নাই এন এছ আই ডি চি এল কৰ্তৃপক্ষই এন এছ আই ডি চি এলৰ যোৰহাটৰ স্থিত কাৰ্যালয়ত দেবেন্দ্ৰ কুমাৰ নামৰ এগৰাকী বিষয়া আছে উচ্চ পদস্থ সেইগৰাকীয়েও কিয় আচলতে ৰক্ষণাবেক্ষণ দি আছে শিৱাহালালকাৰ প্ৰতিষ্ঠানক কিয় ব্লেকলিষ্টেড কৰা নাই সেয়াও কিন্তু ৰহস্যজনক মোৰ কাষত বৰ্তমান স্থানীয় লোক আছে তেওঁলোকে দুৰ্ভোগ ভুগি আহিছে দাদা কি দেখিছে ইয়াত পৰিৱেশ পৰিৱেশ মানে এনেকুৱা এটা গতি হৈছে ধৰক আপুনি এতিয়া ধৰক ৰাতিপুৱা ল'ৰা ছোৱালী স্কুলে যাবলৈ হলে দলংখন ৰিপেয়াৰিং কৰিব লাগে সপ্তাহত চাৰি পাঁচবাৰ যদি ৰিপেয়াৰিঙেই কৰিবলগীয়া হয় এইটো ৰাস্তা দাম হোৱাৰ পিছত ল'ৰা ছোৱালী যাব নোৱাৰে স্কুলত ইয়াত ৰৈ দিবলগীয়া হয় জাম হয় তাৰপিছত এই ৰাস্তা আজি দুই তিনিবাৰ দুই তিনিবাৰ সপ্তাহত দুই তিনিবাৰ ৰিপেয়াৰিং হৈ যায় এইটো এতিয়া দৰক আপোনাৰ যিটো বস্তু এটা তাত বহাই থৈছে ধৰক কিবা এটা দিয়ে ৰ'দ দিয়ে কিবা আনে বহাই দিয়ে নিম্নমানৰ কামৰ কাম যিটো হব লাগিছিলে সেই কামটো নহয়েইটো যিটো মানে গদ গটিয়া হব লাগিছিলে কামটো সেইটো গদগতীয়াই নহয় কামটো আপোনাৰ মানে এনে দাস কৰিলে আৰু বহিলে বস্তুটো হৈ গ'ল আৰু চেলেং পেতে আৰু কামটো হৈ গ'ল ওপৰত কিবা এখন পেলাই দিলে গ'ল ৰাতিৰ ভিতৰতে কাম কৰি দিনতো কাম সেইবাবে কৰিলে তাৰপৰা বাকী যিটো মানুহ অহা যোৱা কৰিব কাৰণে যে এই গাৰ্ডাৰ বিলাক কেতিয়াবা পাঁচ ছবৰ ওপৰত এইবিলাক এনেকেইটো পৰি আছে এতিয়া মানে যে আজি কাম হব বা তেওঁলোকে কৰিব কৰিম বুলি ভাবে কিন্তু নকৰে এনেকে এইটো ৰিজেক্ট হ'ল বুলি কৈছে কিন্তু আমি গম নাপাওঁ ৰিজেক্ট হৈছে কি হৈছে তো গম নাপাওঁ তাৰ বিলিঙত এখন নতুনকেও দুটা বনাই থৈছিলে তো আহিলে কাম কৰিবলৈ কিন্তু কামটো কৰিম বুলি কয় কামেই নকৰিলে মানুহ পলাই আজৰি হৈ যায় ঠিকাদাৰ ঠিকাদাৰ প্ৰতিষ্ঠান যিমান থাকে চবটো পলাই গুচি যায় আৰু কিহৰ কাৰণে পলায় কেলৈ পলায় এইটোতো ক'ব নোৱাৰোঁ কিন্তু কাম কৰা মানুহক কেতিয়াবা সুটিলে তোমালোকৰ কাম কিমান দি দিম সেই দাদা আমাৰ ছমাহ সাত মাহ হ'ব হয় ঠিকাদাৰ প্ৰতিষ্ঠানসমূহ এই ধৰণে কাম আধৰুৱা কৰি তেওঁলোকে ধন লৈ উধাও হৈছে যাৰ ফল ভুগিছে কিন্তু সৰ্বসাধাৰণ নাগৰিকে মই পুনৰ দেখুৱাইছোঁ এইকেইটা গাৰ্ডাৰ বৰ্তমান ৰিজেক্ট কৰিছে ইয়াৰ ঠাইত নতুনকৈ গাৰ্ডাৰ নিৰ্মাণ কৰা হৈছে এই গাৰ্ডাৰসমূহ জি ডি চি এল নামৰ কোম্পানীটোৱে নিৰ্মাণ কৰিছিলে তাৰপিছত আহিলে শিৱাহালালকাৰ নামৰ ঠিকাদাৰ প্ৰতিষ্ঠানটো আৰু সেই ঠিক শিৱাহালকাৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোৱেও চৰম মই মতালি গাফিলতি অনিয়মেৰে ইয়াত কাম চলাইছিলে যাৰ বাবে বৰ্তমান এই পৰিণতি আৰু বৰ কিয় আচলতে কাম বন্ধ ৰাখিছে বৰ্তমান তাকো আচলতে জবাবদিহি কৰিবলৈ সক্ষম হোৱা নাই এন এছ আই ডি এছৰ ঊৰ্ধতম কৰ্তৃপক্ষই কেতিয়া এই শিৱাহালকাৰ নামৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোক আচলতে কামত পুনৰ লগাবলৈ দিব নে ব্লেকলিষ্টেড কৰিব সেয়াও প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে এনেধৰণৰ ঠিকাদাৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে কঠোৰতকৈ কঠোৰ পদক্ষেপ লোৱাৰো দাবী জনাইছে